আৰু মোৰ মানে 1K হল বহুত হেপী মই মানে কি ক'ব আৰু আপোনালোকৰ কাৰণে আহিছোঁ আৰু আজি মই আহিছোঁ আমাৰ অসমৰ জনপ্ৰিয় ইউটিউবাৰ খিতেই গাই ঘৰত চ' ৰিয়েল নামটো হৈছে দীপজ্যোতি দাস হাঙা টিভি তো তেওঁৰ ঘৰত আহিছোঁ আৰু এইখন মোৰ R15খন আৰু আপোনালোকে জানেই চাগে মই এইখনৰ লগতে পূৰা প্ৰায় ভাগ ভিডিঅ' বনাওঁ আৰু দীপজ্যোতি দাৰ ঘৰত যাম আৰু দীপজ্যোতি দাই কি কৰে আছে চাব আৰু বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ তো চলো আমাৰ দীপজ্যোতি দা এই ঠাণ্ডার দিনত তো জুই পাইছা নাকি ঠিকই আছো ঠিক আছে আৰু দীপজ্যোতি দা ঘৰলৈ ভিতৰত যাম হেঙা ভাঙি এইফালে হাৱলীয়ে লিখিলা আৰু এয়া দপদপীয়া জুই ঠাণ্ডা লাগি আছে জুই অলপ দীপজ্যোতি দা ঘৰলৈ যাম ভিতৰলৈ আৰু পুৰা সম্পূৰ্ণ গাঁৱলীয়া মানে আমি বাকী যিয়ে নকওক যোনে যাই ৰাখক কি পাল তুমি ধৰিছে কাঁচপাতা মানুহ লগত শিক্ষান কি বা এখন আৰু এইটো মন্দিৰ বনাই আছে মানে মজাকৈ মন্দিৰটো বনাই আছে আৰু ভিতৰলৈকে সোমাম আৰু ইয়াৰ ডিজিটি আৰু ৰুম এ মজা ইমান মৰম মানে ৰাইজৰ মৰম চোৱা আৰু ভিডিঅ' বাপ বাপ জাপিয়ে জাপি জাপি দোকান দিয়া এনে লাগছে আৰু দীপজ্যোতি দাৰ এই পৰমান বস্তুবিলাক দেখাই আছোঁ আৰু ইয়াৰ এই সৰু ভাইটিটো দীপজ্যোতি দাৰ আৰু সি সেইটো আৰু ইয়া কি মজাকে ধুনীয়া আঁকিছে আৰু এইটো 1,00,000 ছাবস্ক্ৰাইবাৰ তাৰ কাৰণে এইটো প্লে বটন মোৰ লগত আছে দীপজ্যোতি দা এতিয়া মানে গাধা ধোৱা নালগেৰে আজি গা ধোৱা লাগব কি আ ইমান ঠাণ্ডা আছে আৰু গাৰুবি নেকি আৰু ধুনীয়া বডিটো কম বনাইছা কিন্তু বডি নাই ৰ সুখেহে গৈছে তিনিটা চিটা টি ভোটাই বুন্দিয়া গুচিয়া ভোটাই ইয়াত এটা ৰখা নাই বুন্দিয়া কি হ'ব অলপ টিপ ল'বি অলপ মানে কি খাই কি নাখায় চ' এয়া দীপজ্যোতি দা আমাৰ দৰঙৰ গৌৰৱ চ' আজি প্ৰায় 4,00,000 হ'ল নেকি 4,00,000 হৈছে 4,00,000 হৈছে দীপজ্যোতি ভাঙা টিভি আৰু এটা আছে ব্লগ চেনেল জানে সকলোৱে মই আৰু ক'ব নালাগে আৰু মই 1.5 বছৰ আগত এটা ভিডিঅ' বনাইছিলোঁ চ' সেইটো চাব আপোনালোকে ওপৰত আই বটন আহি যাব আৰু আজি 1.5 বছৰ পিছত আৰু মোৰ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল দীপজ্যোতিয়ে কি ক'ব বঢ়িয়া আৰু ইও যথেষ্টখিনি কষ্ট কৰি আছে আৰু চাইকেল লৈয়ে গোটেই দৰং ডিষ্ট্ৰিক্ট ঘূৰি আছে আৰু নতুন নতুন প্ৰতিভাবিলাকো ই বিকাশ কৰি আছে আৰু বহুত কষ্ট কৰি আছে এতিয়া আজি আহিল মোক ফোন কৰি থাকে মই কিবা ব্যস্ত থাকোঁ আকৌ উঠাব নোৱাৰোঁ উল্টেই হ'লেও কৰি পেলাই আহিবি বুলি কৈছোঁ আৰু ধুনীয়াকৈ ওলাল আহি কেনেকৈ আহিছে ঘৰ চিনি নাপাব আৰু কাবাক সুধি সুধি আহিছে নেকি নাজানো আৰু আপোনালোকে যদি ইয়াৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিবি শ্বেয়াৰ কৰিবি আৰু ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবি কাৰণ আমাৰ ল'ৰাই কিবা এটা কৰি আছে সদায় আশীৰ্বাদ কৰিবি ছাপৰ্ট কৰিবি আমাক যেনেকৈ আদি লৈছে ইয়াকো ল'বি আৰু মই এতিয়া গাটো ধৰোঁ ধুনীয়াকৈ ই অলপ বহক চাহ তাহ দিওঁ তাৰপিছত আৰু কি দেখোঁ সি কৰি থাকোঁ এইবিলাক সি জানিব সি কেনেকৈ ব্লগ বনোৱে দীপজ্যোতি দাৰ লগত এটা মই নাটক কৰিম মানে সাধাৰণ আৰু গা ধোৱাৰ পিছত আৰু এটা কিবা কৰিম বাৰু সেইটো পিছত সেইটো নে খাব পৰা পাৰ লগত দিয়া দিয়া আৰু দীপজ্যোতি দাৰ এখন বুম গাড়ী মস্ত গাড়ী বুলি ক'লোঁ আৰু আৰু সেই মানুহ চিপিয়া চিপিয়া যে চিপিয়ে একো নাখায় নে কিয়ে সেই পেটটো উঠাই গৈছে কিন্তু বডি মজা বনাইছে নাই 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 বডি হিট বনাইছে এই হ'ব ৰ আৰু দীপজ্যোতি দা লেটিনটো গ'ল লেটিনটো দেখাই যাব এইটো খাল খালটো মাছ আছে নাই দীপজ্যোতি দা মাছ আছে কিবা হেৰি পানী পানী
ঘরে গোয়া কি আছে ভালকা কই দিও পানি উটুরা পানি উটুরা বা আছে ওই বালিও ধরে হেপি এলিও পাই তারপর জাল মালিও পাই দেখা পাবি আর হায়া গায় কইছি বাড়ি আরে ইয়া ওসরে আমার ডরমরে এ হা আছে আর হা আছে লোকাল হা আছে কইলা হা আছে হা বিক্রি কই দিলো বর্তমান কিমান আছিল হা একমান হা আছিল কাগল ভিত সব সাফা হই দিছো জানুয়ারি এ মাগা দিনতে ইটা কবা 20 30 টা মান আছে আ বিচা পাবো নাকি আহিলি পাবো না বেলেগে হবই কি দেখে আসা গা সব এঙ্কের হয়ে হালকা সহ ধোয়া দি ঠান্ডা দিন দেখি এঙ্কের হওয়া লাগা হয়েছে এক বালতিন পানি দিয়ে গরমের দিন আছে খালত যাই না কইটা মই মঙ্গলে যাব লাগে এখানে দেরি হয়েছে বালতিন এক বালতিন পানি দিয়ে কামটো কই দিব রেইয়া কি ধুনে ধুনে ছবি আঁকছি মানে তাজমহল এইটো বৌ কৰোণা ভাইৰাছত মাস্ক লৈ আছে আৰু এইটো একদম একা ফেচ টু ফেচ এই মুখখন চাব এইখন মুখ চাব আৰু এইখন চাব চাওঁ কোনটো কোনটো পাইছে এ মজা ছবি আঁকছি দেই আৰু ইয়াৰ চিলভাৰ প্লে বটন মানে দীপজ্যোতি দাই গাটো ধুই ললে আৰু দীপজ্যোতি দাৰ লগত এটা সৰু চাই কমেডিয়ান এক মিনিট মানৰ এটা স্কিপ কৰিম মানে চ' আপোনালোকে চাব স্কিপটো কেনেকুৱা হয় চ' দীপজ্যোতি দা আহি আছে আৰু মানে ৰিয়েল মই পেণ্ট পিন্ধি আছোঁ পেণ্টৰ ওপৰত এখন গামোচা পিন্ধি ল'ম চ' আপোনালোকে চাই ল'ব কেনেকুৱা হয় চ' মই বহুত নাটক কৰিব ইমান নাজানো কিন্তু অলপ অলপ জানো চ' দীপজ্যোতি দা আহিব চ' কৰি আছোঁ আজি মালটো পাই গৈছোঁ ইয়াৰ মাৰ পিন্ধিছোঁ আজি কি দেখাই আছে ইয়াক আজি সাতশ ন টকা আনছি নহয় সেইদিনা আজি বহাম মই মাৰে ওলাই আছো তই কমেডি কৰিলোঁ বহুত আগৰ পৰাই লগ পাইছিলোঁ বাৰু আৰু দীপজ্যোতি দাক মই কিবা এটা সন্মান দিব খুজিছোঁ চ' সেইখিনি বাৰু ভিডিঅ'ত নেদেখাওঁ চ' দীপজ্যোতি দাক মই কিনে সন্মানটো দিলোঁ তাৰপিছত আকৌ আহি আছোঁ আৰু কমেডিটো কৰি কেনে লাগে বঢ়িয়া লাগিছে ইয়াৰ লগত প্ৰথমবাৰ কৈছোঁ ইও জানে বাৰু এই কিন্তু তেওঁ নাপায় ভুভুৰা ভুজাৰ নিচিনা আৰু ইচ্ছা আছেই আৰু কাম কৰি থাকিব লাগিব কষ্ট কৰিলেহে ফল পাব দীপদাৰ লাষ্টত কিবা ক'ব চ' দীপদাৰ পৰা শুনি ল'ব লাষ্টত কি ক'ম সঁচাকৈ ভাল লাগিল আৰু ইও বহুতখিনি কষ্ট কৰি আছে ইয়াৰ আগৰবাৰো কৈছিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালি তেতিয়াহ'লে শ্বেয়াৰ কৰি দিবি আৰু ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবি লাইক কৰিবি আৰু কেনেকুৱা পালি ইয়াৰ অভিনয়টো চাই তেতিয়াহ'লে কমেণ্ট কৰি জনাবি আৰু এইটো নামাৰাহে দীপদাৰ কিছুমানে এইটো মাৰিব আৰু এইটো মাৰি দিবি ইয়াক কিবা কৰি ভালে ইও কষ্ট বহুতখিনি কৰি আৰু যথেষ্টখিনি কষ্ট কৰি আছে যিটো নেকি নৱপ্ৰজন্মৰ গাড়ী নহ'লে চলিব নোৱাৰে কিন্তু সেই সময়ত ই আকৌ চাইকেল লৈ গোটেই দৰং ডিষ্ট্ৰিক্ট নহয় গোটেই অসমত ঘূৰোঁ বুলিও আশা থাকিল আৰু বহুত কষ্ট কৰি আছে চাইকেল লৈ ফালে আহিছি এতিয়া আজি ৰাতিপুৱাই পুৱাই আৰু যাতে ইয়াৰ কষ্টখিনি সাৰ্থক হয় তাৰে কামনা কৰিলোঁ আৰু ভাল ভালকৈ কাম কৰি গ'লেই হ'ল আৰু আপোনালোকে আশীৰ্বাদ কৰিবি থেংক ইউ আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব অ'কে বাই বাই ধন্যবাদ